আপোনালোকে বিচাৰে নেকি হাগ্ৰামা শাসন কৰক? বদলেন্দ্ৰত এতিয়া শান্তি আছেনে নাই? দুই বছৰ শান্তি হৈছে, ভাল এটা পৰিৱেশ আহিছে। তো এতিয়া আপোনালোকে যদি বিচাৰে হাগ্ৰামাক, আপোনালোকে আনক হাগ্ৰামাক, কওক যে তেখেতৰ এজেণ্ডা কি আছে সমাজক লৈ, জাতিক লৈ। আপোনালোকে আমাকে প্ৰশ্ন কৰি আছে, 17 বছৰ শাসন কৰিলে কি কি কাম কৰিলে, কি কি নকৰিলে, আৰু এতিয়া কি কৰি আছে? 2 বছৰ তেখেতে কাউন্সিলতে অহা নাই। এজন যদি সমাজৰ প্ৰতি দায়িত্ব থকা মানুহ, সমাজৰ প্ৰতি যদি চিন্তা কৰা মানুহ, বেলেগক বাদ দিয়ক নিজৰ সমষ্টিৰ প্ৰতি যদি চিন্তা কৰা মানুহ, তেখেতেতো 2 বছৰ কাউন্সিলত আহিব লাগিছিলে, 2 বছৰ তেখেতে কাউন্সিলতে অহা নাই। মানে বদলেন্দ্ৰ আকৌ শাসন অধিষ্ঠিত কৰিব, আপোনালোকে বিচাৰে নেকি হাগ্ৰামা শাসন কৰক? বদলেন্দ্ৰত এতিয়া শান্তি আছেনে নাই? 2 বছৰ শান্তি হৈছে, ভাল এটা পৰিৱেশ আহিছে। তো এতিয়া আপোনালোকে যদি বিচাৰে হাগ্ৰামাক, আপোনালোকে আনক হাগ্ৰামাক। ৰাইজেতো বিচৰা নাই, ৰাইজে ইলেকশ্যনতহে ক'ব ৰাইজে। এতিয়া আজি যিটো প্ৰসংগী যিটো কথা পাতিছে, ইয়াত হাগ্ৰামা মহিলাৰ কথাটো সদায় প্ৰশ্ন কৰা যায়, কিন্তু হাগ্ৰামা মহিলাৰ যাই সোধক যে তেখেতৰ এজেণ্ডা কি আছে সমাজক লৈ, জাতিক লৈ। আপোনালোকে আমাকে প্ৰশ্ন কৰি আছে, 17 বছৰ শাসন কৰিলে কি কি কাম কৰিলে, কি কি নকৰিলে, আৰু এতিয়া কি কৰি আছে? 2 বছৰ তেখেতে কাউন্সিলতে অহা নাই। এজন যদি সমাজৰ প্ৰতি দায়িত্ব থকা মানুহ, সমাজৰ প্ৰতি যদি চিন্তা কৰা মানুহ, বেলেগক বাদ দিয়ক নিজৰ সমষ্টিৰ প্ৰতি যদি চিন্তা কৰা মানুহ, তেখেতেতো 2 বছৰ কাউন্সিলত আহিব লাগিছিলে, 2 বছৰ তেখেতে কাউন্সিলতে অহা নাই। তো আমি কি ভাবিম এতিয়া? তেনেকুৱা নেতা আপোনালোকক লাগে? আমাকতো নালাগে তেনেকুৱা নেতা। বেলেগ নেতাই আহি শাসন কৰক, যোনে নেকি গণতান্ত্ৰিক হয়, শান্তিটো ভাল পায়, সমাজৰ উন্নয়নৰ কথা ভাবিব পাৰে, স্কুল কলেজৰ কথা ভাবিব পাৰে, তেনেকুৱা নেতাই আহি শাসন কৰক। কিন্তু হাগ্ৰামা মহিলাৰ কথাটো যিটো আপোনালোকে সুধি আছে বাৰে বাৰে, এইটো কথাটো মই ভাবোঁ এইটো অপ্ৰাসংগিক, ইয়াৰ কোনো প্ৰসংগ নাই। আৰু আপোনালোকে ইয়াতকৈ যদি আমাৰ এই বছৰ বাক্সাত কিমান ধান উৎপাদন হৈছে, তামোলপুৰত কিমান ধান উৎপাদন হৈছে, কিমান PPC চেণ্টাৰ স্থাপন কৰিছে, কিমান গুডাউন স্থাপন কৰিছে, কেইটা মিল চেংচন হৈছে, এইবিলাক সোধক। এইবিলাকত লাভ আছে খেতিয়কবিলাকত? হাগ্ৰামাৰ প্ৰশ্ন সুধি কি লাভ আছে? না খেতিয়কৰে লাভ আছে, না ছাত্ৰ ছাত্ৰীৰে লাভ আছে, না কোনোবা সাংস্কৃতিকৰ মানুহৰে লাভ আছে, না ৰাজনীতি কৰাৰে লাভ আছে। স্যার, এটা প্রশ্ন গস্য গুদুং গলাদারফনি থাকাই মনসে মজাং খোরাং অদালগুৰিনি রৌঠা চারিয়ালেও খুংনো লানাই মিরু এফসুনি 50 বাটি বছরসালিয়া জুঠুমায়াও এক্সিবিশনি থাকাই গলাদারফনিসিম জরখা ফসাউনাই ফৈগৌ 2023 মাইথাইনি 26, 27, 28 আর 29 জানুয়ারিয়াও খুংনো লানাই মিরু এফসুনি বছরসালিয়া জুঠুমায়াওনো বাইরি রকমনি মুঙা বেসারফোরকৌ দিন্থিফুঙ্গন এক্সিবিশন। বে এক্সিবিশনে আবাদারি, হ্যান্ডলুম, টেক্সটাইল, পিচারি আর হারিমু বাইরি বাইরি আয়দাফর দিন্থিফুনে থাকি লাদ বানজাই আফাদা। বিখানে গোসো গুদং সুবুং এবার গলাদারফর এক্সিবিশনে গলাহাফৈনে হাগেন আর গলাহাইনি সম্বন্ধে আবুং বাত্রাক মিথিনোবা নেবে মোবাইল নম্বর 9365245137 থংজন সোলাদ লানো হাগেন।